নমস্কাৰ মোৰ ইউটিউব চেনেল l2l তোমালোক সকলোকে স্বাগতম জনাইছো। আজি মই কোৱেশ্চন নম্বৰ 5ৰ সলিউশনটো লৈ আহিছো আৰু ভিডিঅটো তোমালোকে অলপো স্কিপ নকৰাকৈ শেষলৈকে চাবা। ঠিক আছে, মই কোৱেশ্চনটোলৈ আগবাঢ়িছো। এটা কোৱেশ্চনটোত আছে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো 9m + 1 নাইবা 9m + 8 আৰ্হিৰ হয়। তেতিয়াহ'লে আমি আগৰ অংকটোৰ নিচিনাকৈ কোৱেশ্চন নম্বৰ 4ৰ নিচিনাকৈ আমি কি কৰিম, অংকটো আমি সলভ কৰিম। আগতে আমি 4 কোৱেশ্চনটো কি কৰিছিলোঁ, আমি স্কোৱাৰত কৰিছিলোঁ, এতিয়াটো ঘন কৰি আমি সলভ কৰিম। এতিয়া আমি প্ৰথমতে ধৰো A এটা যিকোনো যোগাত্মক অখণ্ড সংখ্যা। আমি এইটো ধৰি ললো ইউক্লিডৰ বিভাজন প্ৰমেয়িকা মতে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা মতে কি হ'ব, ইউক্লিডৰ বিভাজন প্ৰমেয়িকা মতে A = BQ + R, য'ত কি হ'ব 0 ≤ R ≤ B। তাৰ মানে R > 0 and R > B। Rৰ ভ্যালুটো 0ৰ সমান বা 0তকৈ ডাঙৰ হ'ব আৰু Bতকৈ সৰু হ'ব। ঠিক আছে, এতিয়া আমি ইয়াত আৰু এটা আমি আৰু কি লিখিব পাৰো, ইয়াত B = আমি কি লিখিম 3। এতিয়া B = যদি 3 হয় তেতিয়া হলে A = 3Q + R হ'ব। তেতিয়া আমাৰ কি হ'ব 0 ≤ R ≤ 3। তাৰ মানে কি হ'ব R > 0 R < 3। তেতিয়া হলে আমাৰ Rৰ ভ্যালুটো কি হ'ব R = 0 1 2। তেতিয়া হলে কি হ'ব R = 0 1 and 2। এই Rৰ ভ্যালু কেইটা আমি বহাই পেলাই আমি বাকিটো আমি সলভ কৰিম। ঠিক আছে, এতিয়া চোৱা যদি R = 0 হয় তেন্তে কি হ'ব A = 3Q + R, Rৰ মান 0। তেতিয়া হলে কি হ'ব A = 3Q। এতিয়া আমি উভয় পক্ষকে ঘন কৰিম আমি A³ = 3Q (3^3)। এতিয়া আমি ইয়াত লিখিব পাৰো উভয় পক্ষক ঘন কৰি পাওঁ, পক্ষক ঘন কৰি তো লিখিবা কৰি। এতিয়া উভয় পক্ষক ঘন কৰিলে আমাৰ কি হ'ব A³ = 3³ মানে 27, Q³ মানে Q³ হ'ব। ইয়াত আমাৰ যিহেতু আমাৰ যোগাত্মক অখণ্ড সংখ্যাটো 9m বুলি কৈছে, গতিকে আমি কি কৰিম, এইটো আমি 27ক ভাগ কৰিম 9ৰ লগত। 9 3 × 27 3Q এইটো। এতিয়া আমি কি কৰিব পাৰো A³ = 9, এইটো আমি M বুলি ধৰিব পাৰো। M য'ত M = 3Q³। ঠিক আছে, তাৰ মানে যিকোনো মানে যোগাত্মক অখণ্ড সংখ্যা কি হ'ব 9m আৰ্হিৰ হয়। এইটো দেখুৱা হ'ল আমাৰ এইখিনি। এতিয়া আমি 0 R = 1 টোত আমি দেখুৱাম আমি। ঠিক আছে, এতিয়া যদি R = 1 হয় তেন্তে কি হ'ব
তেন্তে a is equal 3q plus 1 আকৌ আমি উভয় পক্ষক বৰ্গ কৰি পাওঁ a cube is equal 3q plus 1 whole cube এইটো আমি এইটো লিখিব পাৰা হলো সাইডত উভয় পক্ষক ঘন এইটো বৰ্গ নহয় ঘন কৰি উভয় পক্ষক ঘন কৰি পাওঁ a cube is equal 3q plus 1 whole cube উভয় পক্ষক ঘন কৰি আমি এইটো পাইছো ঠিক এতিয়া ঘন কৰিলে কি হ'ব a cube is equal to a plus b whole cube হৈছে a plus b whole cube মানে কি আছিলে a plus b whole cube মানে কি আছিলে a cube plus 3a square b plus 3ab square plus b cube এটো আছিলে নহয় জানো ঠিক আছে এতিয়া আমি এই সূত্ৰটোত আমি ভাঙি দিম 3q whole cube plus 3a মানে হৈছে 3q square b মানে 1 আৰু plus 3a into b মানে 1 square plus 1 cube এটো ভাঙিলে হ'ব কি এতিয়া কি হ'ব a cube is equal কি হ'ব 3 cube মানে কি 3q whole cube মানে কি হ'ব 27 q cube plus এটো গুটেটো ভাঙিলে 3 square মানে 9 into 3 মানে 27 into 1 মানে 27 q তাৰ পিছত কি হ'ব এটো কি হ'ব 3 into 3 9 1 square মানে 1 9 into 1 9 হ'ব plus 1 cube মানে 1 এতিয়া a cube is equal ইয়াত আমি 9 কমন লম 9 কমন ললে এইখিনিৰ পৰা ইয়ালৈকে 9 আমি কমন লম 9 কমন ললে কি হ'ব তেতিয়া কি থাকিব ইয়াতে 9 3 গুণে 27 ইয়াতে 9 3 গুণে 27 9 গুণে 9 মানে q এ থাকিব plus 1 এতিয়া a cube is equal 9 এইখিনিক আমি m বুলি ধৰিলো যত m is equal 3q cube plus 3q plus q এতিয়া এইটো আমাৰ সলভ হল দ্বিতীয়টো মানে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো 9m plus 1 আৰহিৰ হ'ব ঠিক আছে এটো সলভ হল এতিয়া আমি তৃতীয়টো আহিছো এতিয়া যদি r is equal to হয় তেন্তে কি হ'ব a is equal 3q plus 2 এতিয়া আকৌ কি কৰিম আমি উভয় পক্ষক ঘন কৰিম 3q plus 2 whole cube এতিয়া ঘন কৰিলে হ'ব কি সোয়া a plus b whole cube ওতে আমি ভাঙিম তেতিয়া হলে কি হ'ব 3q whole cube plus 3a মানে 3q whole square b মানে 2 plus 3q b square plus b cube এতিয়া আমি এটো ভাঙি দিম কি হ'ব ভাঙিলে 27 q cube plus এটো হ'ব 3 square মানে 9 into 3 মানে 27 into 2 এটো 2 ৰাখিলো 27 q square into 2 তে ৰাখিলো এটো আমি তাৰ পিছত আমাৰ কমন লওতে সুবিধা হ'ব প্লাস 9 হল 9 into কিমান হ'ব 4 36 q plus 2 cube মানে 8 এতিয়া a cube
ইজ ইকুৱেল ইয়াৰ পৰা 9 কমন ল'লে আমাৰ কি হ'ব ইয়াত থাকিলে 3 3 9 গুণে 27 কিউ কিউব আৰু 3 9 গুণে 27 3 থাকিলে 3 দুগুণে 6 কিউ স্কোয়ার প্লাস 3 4 গুণে 9 4 থাকিলে আমি ইয়াৰ পৰা এখিনিলৈ কমন লৈছো বাকি থাকিলে 8 এতিয়া a কিউব ইজ ইকুৱেল 9 এখিনিৰ পৰা ইয়ালৈ আমি m ধৰিলো য'ত m আৰু ইয়াত প্লাস 8 আছে 8 য'ত কি হ'ব m ইজ ইকুৱেল কি হ'ব 3 কিউ কিউব প্লাস 6 কিউ প্লাস কিউ স্কোয়ার প্লাস 4 কিউ এটো হয় এতিয়া আমি কি কৰিব পাৰো ইয়াত সোয়া ইয়াত কি হল আমি আগৰ কেটাও দেখুৱাইছিলো আগৰ দুটা দেখুৱালো যিকোনো অখণ্ড সংখ্যা আমি এ ধৰিছিলো মানে এৰ যেটো ঘনফলটো কি হ'ব 9m + 8 আহিৰ হৈছে আগৰটো হৈছিলে a কিউব 9m + 1 তাৰ আগৰটো আছিলে 9m আমাৰ এটো দেখুৱা হল গতিকে আমি লিখিব পাৰো দেখুৱা হল ঠিক আছে তোমালোকে যদি বুজি পাইছা তেতিয়া হলে বুজি পাইছো বা ভাল লাগিছে বুলি লিখিবা কমেন্ট তেতিয়া হলে মোৰ ভাল লাগিব আৰু বুজি নাপালেও লিখিবা আৰু যদিহে অলপ ভাল লাগিছে তেতিয়া হলে এটা লাইক কৰিবলৈ নাপাহৰিবা ঠিক আছে থ্যাংক ইউ